এনসিপি নেতা বাবা সিদ্দিকক গুলিয়া হত্যা মুম্বাই বান্দ্রা ইস্টত দুর্বৃত্ত গুলিত মৃত্যু এনসিপি নেতাগৰাকী ঘটনাৰ সৈতে জড়িত দুজন লোকক গ্ৰেপ্তাৰ অজিত পাৱাৰ পন্থী এনসিপি তথা মহাৰাষ্ট্ৰ প্ৰাক্তন মন্ত্ৰী বাবা সিদ্দিক পূব বান্দ্রা সমষ্টিৰ তিনিবাৰৰ বিধায়ক আছিল বাবা সিদ্দিক ৰাজ্যজুৰি বিজয়া দশমী পাৰ্ব কাউচা শনিবাৰৰ লগতে আজিও প্ৰান্তে প্ৰান্তে চলিছে দেৱীৰ প্ৰতিমা বিসৰ্জন পৰ্ব প্ৰতিমা বিসৰ্জনক লৈ প্ৰতিটো পাৰঘাটত সষ্টম আৰক্ষী প্ৰশাসনৰ বিজয়া দশমী উপলক্ষে দেশজুৰি ৰাৱণ দাহন পৰ্ব দিল্লীৰ মাধৱ দাস পাৰ্কত ৰামলীলা ৰাৱণ দাহন কাৰ্যসূচীৰ প্ৰধানমন্ত্ৰী অংশগ্ৰহণ ৰাজ্য প্ৰান্তে প্ৰান্তে দাহ কৰিলে ৰাৱণৰ প্ৰতি বাংলাদেশত হিন্দুৰ ওপৰত চলা অত্যাচাৰক লৈ উদ্বিগ্ন ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ প্ৰধান মোহন ভাগৱত হিন্দুক একত্ৰিত আৰু শক্তিশালী হোৱাৰ আহ্বান বিজয়া দশমী ভাষণত আৰ্জিকৰ কাণ্ডক লৈ পশ্চিমবংগ চৰকাৰক কটায়